প্ৰাণৰাহী বায়ু আমি জি বায়ু উহাহ নিহাহ লৈ আছো হেয়া কিমান প্ৰাণৰাহী হ'ব পাৰে এটা হেহটিয়া ৰিপৰ্টত কথাটা উলাইছে যে 2021 চনত ইউৰোপত প্ৰায় 2.5 লাখ মানুহৰ মৃত্যু এইবাবেই হৈছে কিয়নো তেওঁলোকে তেনেকুৱা দূষিত বায়ুত শ্বাস প্ৰশ্বাস লৈ আছে কথাটো ভাবিবলগীয়া আৰু বিশেষকৈ আমাৰ ভাৰতৰ দৰে প্ৰেক্ষাপটত সঁচাকৈ এই এটা খুব চিন্তনীয় দিশ যে এই বায়ু প্ৰদূষণৰ এই ভয়াৱহ মাত্ৰা আমাৰ দেহৰ বাবে কিমান ক্ষতিকাৰক হ'ব পাৰে আমাৰ শৰীৰত ই কেনেকুৱা ধৰণৰ আমি গম নোপোৱাকৈ ই ক্ষতি কৰি থাকিব পাৰে যে এটা সময়ত মানুহৰ মৃত্যু হ'ব পাৰে আৰু ইউৰোপত যে 2.5 লাখ লোকৰ মৃত্যু এটা বছৰত হৈছে কেৱল এই বায়ু প্ৰদূষণৰ ফলতে ই গোটেই বিশ্ববাসীৰ বাবে কৰবাত নহয় কৰবাত কিন্তু এটা ৱেক আপ কল হিচাপে ক'ব পাৰি ইউৰোপিয়ান এনভাইৰনমেণ্ট এজেঞ্চিৰ এই তথ্য শুকুৰবাৰে তেওঁলোকৰ যি ৰিপৰ্ট তাত পোৱা গ'ল যে 2021 চনটোত প্ৰায় 2.5 লাখ মানুহে তেওঁলোকৰ যি মৃত্যু হৈছে তেওঁলোকৰ মৃত্যুৰ মূল কাৰণটোৱে হৈছে যে তেওঁলোকে এনেকুৱা পৰিৱেশ এটাত উশাহ নিশাহ লৈ আছে যি খুব স্বাস্থ্যৰ বাবে হানিকাৰক যি বায়ুত খুব বেছি মাত্ৰাত পলিউটেন্স আছে প্ৰদূষণৰ মাত্ৰা ইউৰোপত অৰ্থাৎ ইমানেই বেছি হৈছে বিভিন্ন ঠাইত যে মানুহৰ মাজত শ্বাস প্ৰশ্বাসজনিত বিভিন্ন অসুবিধাটো হৈছে কিন্তু ইয়াৰ ফলত ইমান মানুহৰ মৃত্যু ঘটিছে আৰু বহু মানুহৰ প্ৰিমেচাৰ ডেথ হৈছে অৰ্থাৎ সময়তকৈ পূৰ্বেই তেওঁলোকে এই ধৰণৰ এটা দূষিত বায়ুত থকাৰ বাবে তেওঁলোকে মৃত্যুক আঁকোৱালি লৈছে ফাইন পাৰ্টিকুলেট মেটাৰ বা PM2.5 ইয়াক আচলতে সাধাৰণভাৱে বুজিবলৈ হ'লে আমাৰ বায়ুমণ্ডলত যিবোৰ খুব ফাইন পাৰ্টিকলছ থাকে আৰু জানেনে ইউৰোপত এই যি ফাইন পাৰ্টিকল পলিউশ্যনৰ যি মূল কাৰণটো হৈছে সেই কাৰণটোৱে হৈছে যে গাড়ীৰ পৰা ওলোৱা বা গাড়ী মটৰৰ ফলত হোৱা সৃষ্টি হোৱা বায়ু প্ৰদূষণ বা লগতে কয়লাৰ দ্বাৰা চালিত সেই ইণ্ডাষ্ট্ৰিয়েল প্লেণ্টসমূহ ইউৰোপিয়ান এনভাইৰনমেণ্ট এজেঞ্চিৰ সেই প্ৰতিবেদনত কোৱা হৈছে যে ইউৰোপৰ বতাহত ইমান সূক্ষ্ম সূক্ষ্ম পাৰ্টিকল ধূলিকণা এনেকৈ সিঁচৰিত হৈ আছে যে যেতিয়া উশাহ নিশাহ লয় মানুহে তেনেকুৱা এটা দূষিত পৰিৱেশত তেতিয়া মানুহৰ হাওঁফাওঁৰ একেবাৰে গভীৰতম ঠাইলৈকে সোমাই পৰে তেনেকুৱা পলিউটেন্সবোৰ আৰু তাৰ পৰাই সমস্যাবোৰৰ আৰম্ভণি হয় লাংজত হাওঁফাওঁত এই ধৰণৰ সমস্যাবোৰ আৰম্ভণি হোৱা মানেই শ্বাস প্ৰশ্বাসজনিত অসুবিধা আৰম্ভ হৈ যোৱা আৰু যিসকলে এজমা আদি ৰোগত আক্ৰান্ত হৈ আছে তেওঁলোকৰ বাবে পৰিৱেশ পৰিস্থিতি আৰু অধিক ভয়াৱহী কৰি তোলে এই প্ৰতিবেদনত লগতে কোৱা হৈছে যে ইউৰোপৰ এই যি প্ৰায় 2.5 লাখ লোকৰ মৃত্যুৰ কাৰণ এই কাৰণটো যিহেতু ফাইন পাৰ্টিকল পলিউশ্যন বা বায়ু প্ৰদূষণ বুলি কোৱা হৈছে সেই বায়ু প্ৰদূষণ যি বিশ্ব স্বাস্থ্য সংস্থা WHO-ই যি এটা লেভেল এটা নিৰ্ধাৰণ কৰি দিছে তাতকৈ বহু গুণেই আচলতে প্ৰদূষিত ইউৰোপৰ বায়ু আৰু আটাইতকৈ লক্ষণীয় কথাটো যি ইউৰোপিয়ান এনভাইৰনমেণ্ট এজেঞ্চিয়ে কৈছে সেই প্ৰতিবেদনত সেয়া হৈছে যে এই যি মৃত্যুৰ সংখ্যা এয়া একেবাৰে বা প্ৰায় আধাতকৈও বেছি হয়তো কমোৱাব পৰা গ'লহেঁতেন হ্ৰাস কৰিব পৰা হয়তো গ'লহেঁতেন যদিহে বায়ু প্ৰদূষণৰ মাত্ৰা ইমান বেছি নহ'লহেঁতেন তুলনা কৰা হৈছিলে 2020 বৰ্ষৰ তেনেকুৱা এটা তথ্যৰ সৈতে বা ডেটাৰ সৈতে য'ত কোৱা হৈছে 2020 চনত এনেকুৱা ফাইন পাৰ্টিকল পলিউশ্যনৰ বাবে যিবোৰ প্ৰিমেচাৰ ডেথ হৈছিলে বা সময়তকৈ আগতীয়াকৈ যিবোৰ মানুহে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছিলে হাওঁফাওঁৰ সমস্যাৰ পৰা আৰম্ভ কৰি তেওঁলোকে শ্বাস প্ৰশ্বাসজনিত অসুবিধাৰ পৰা এই ধৰণৰ সমস্যাবোৰৰ পৰা যি তেওঁলোকৰ মৃত্যু ঘটিছিলে এই সংখ্যাটো প্ৰায় 2,38,000 মান আৰু অৰ্থাৎ তুলনা কৰিবলৈ গ'লে 2021 চনত এই সংখ্যাটো কিছু বাঢ়িছে মৃত্যুৰ সংখ্যা 2021 চনত বাঢ়িছে পূৰ্বতকৈ আৰু এই ৰিপৰ্টত এই প্ৰতিবেদনত লগতে আৰু এটা কথা কোৱা হৈছে যে ফাইন পাৰ্টিকল পলিউশ্যনৰ বাবে যি 2.5 লাখ লোকৰ মৃত্যু ঘটিছে ইয়াৰ উপৰিও ফাইন পাৰ্টিকলছৰ উপৰিও বতাহত থকা নাইট্ৰজেন ডাইঅক্সাইডৰ এক্সপ'জাৰৰ ফলত 2021 চনটোত প্ৰায় 50,000ৰো অধিক লোকৰ প্ৰায় 52,000 মান লোকৰ মৃত্যু ঘটিছে আৰু ইফালে অ'জন এক্সপ'জাৰৰ পৰিপ্ৰেক্ষিতত প্ৰায় 22,000 মান লোকৰ মৃত্যু ঘটিছে এয়াও তথ্য দাঙি ধৰা হৈছে ইউৰোপিয়ান এনভাইৰনমেণ্ট এজেঞ্চিৰ ফালৰ পৰা WHO-ই নিজৰ যিখিনি গাইডলাইনছ বিশ্ব স্বাস্থ্য সংস্থাই গাইডলাইনছখিনি 2021 চনত কিছু আৰু অধিক কঠোৰ কৰিছিলে কাঢ়া কৰিছিলে আৰু কোৱা হৈছিলে যে বতাহত থকা পলিউশ্যনৰ যি মাত্ৰা সন্দৰ্ভত তাত কোনো নিৰ্ধাৰণ বা তাত কোনো সম্পৰ্কৰ কথা নাহে
কোনোবা এটা মাত্রা লৈকে যে ই সুৰক্ষিত এটা পৰ্যায় এই ধৰণৰ আসলতে কথা নাথাকে বুলি WHOই কৈছে আৰু কৈছিলে WHOই যে মূল কথাটোৱে হ'ল WHOৰ যে যিমান পৰা যায় হিমান যদি নিয়ন্ত্ৰণত ৰাখিব পৰা যায় বায়ু প্ৰদূষণ তেনে হলে হাই আটাইতকৈ সেফ বিভিন্ন সময়ত বিভিন্ন বিশেষজ্ঞই ইতিমধ্যে তথ্য লাঙি ধৰিছে যে গোটেই বিশ্বতে বায়ু প্ৰদূষণে হৈছে অন্যতম মৃত্যুৰ অন্যতম ডাঙৰ কাৰক এটা বায়ু প্ৰদূষণৰ ফলতে বহু লোকৰ মৃত্যু ঘটিছে পৃথিৱীৰ বিভিন্ন ঠাইত আৰু ই দিনক দিনে সমস্যা জটিল হৈ গৈ আছে যদি সময় থাকোঁতে আমি কিবা এটা বিশেষ ব্যৱস্থা নকৰোঁ তেনেহলে অনাগত কেইটামান বছৰৰ ভিতৰত হয়তো এই পৰিস্থিতি ইমান জটিল হৈ যাব যে মানুহৰ হাতৰ পৰা গোটেই বিষয়টোৱে ওলাই যাব হয়তো আমি পূৰ্বৰ দৰে পৰিৱেশ ঘূৰাই আনিবলৈও বহু কষ্ট কৰিব লাগিব গাড়ীৰ সংখ্যা দিনক দিনে বাঢ়িছে ইণ্ডাষ্ট্ৰি বাঢ়িছে হয় এইবোৰ গোটেইখিনি আমাক লাগিব কিন্তু তাৰ মাজতো এটা যে বেলেঞ্চৰ এটা যে প্ৰয়োজন হ'ব সেইখিনি কথাও কিন্তু আমি নুই কৰিব নোৱাৰোঁ যি নহওক ইউৰোপৰ এই যি শেহতীয়া সংখ্যা ইউৰোপিয়ান এনভাইৰমেণ্ট এজেঞ্চিয়ে দাঙি ধৰা এই প্ৰতিবেদনৰ যিবোৰ তথ্য সেইখিনি কিন্তু গোটেই বিশ্ববাসীৰ বাবে সঁচাকৈ উদ্বিগ্নতাৰ এটা বিষয় এতিয়া পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হ'ব যে বিশেষজ্ঞসকলে বা প্ৰত্যেকখন দেশৰ চৰকাৰে এই বায়ু প্ৰদূষণৰ মাত্ৰা বা পৃথিৱীয়ে একগোট হৈ গোটেই বিশ্ববাসী একগোট হৈ বায়ু প্ৰদূষণৰ মাত্ৰা কেনেকৈ এটা লিমিটত এটা সীমিত অৱস্থাত ৰাখিব পাৰে কেনেকৈ ইয়াক কমাই আনিব পাৰে যাতে এটা সুৰক্ষিত ভৱিষ্যত থাকে এই পৃথিৱীখনৰ বাবে